কবিতাৰ শিৰোনাম মৰম, কথাৰো আবৃত্তি স্বৰ্ণলতা ডেকা বৰুৱা। হ'ব মৰম নিদিবা আৰু বেছিকৈ, মৰম যে এখনি বোৱতী নৈ, তুমি জানা নিশ্চয়। জিৰাবলৈ মন যায় মোৰ তাতে, নয়ন নীলিমাৰ কাষে কাষে চিনাকিৰ ঘাটে ঘাটে, পৰি যাওঁ মই হঠাৎ এটি অচিনাকিৰ শব্দত, ঢৌবোৰে সাৱটি লয় মোক নিমিষতে। নিজৰা নিগৰি আহে পাহাৰৰ পৰা অজানিতে মোৰ বুকুলৈ, মোৰ হৃদয়ত কুল কুল কৰি থকা নৈখনিলৈ, কিমান যে মৰমবোৰে কন্দুৱাই, ভাষা নাই বুজাবলৈ আৰু মোৰ। মৰম যে এখনি বোৱতী নৈ, দেহা মন কঁপি উঠে মোৰ হৃদয়ৰ পৰা হৃদয়লৈ, গভীৰৰ পৰা গভীৰতালৈ। এবুকু বিষাদৰ বেদনাৰ চকুলো বৈ আহে ধীৰে ধীৰে মোৰ বুকুৰ এটুকুৰা নিৰ্জন কোণলৈ, বিচাৰি পাওঁ যেন তাৰ মাজতে। মৰম যে এখনি বোৱতী নৈ, আৰু দুহাতেৰে সাঁচি আছো তাতে, য'ত আছে হেঁপাহৰ এবুকু হৃদয় ভৰা মৰম।